রাজহুয়া স্থানত নহয় মসজিদত নামাজ প্রসঙ্গ মুসলমান সম্প্রদায়ক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বৃহৎ ঘোষণা নামাজৰ সন্দৰ্ভত গুৱাহাটী উচ্চ ন্যায়ালয়ে দিলে গুৰুত্বপূৰ্ণ ৰায় মসজিদত নামাজ প্রসঙ্গ বিমানবন্দৰত ঠাই নাপাব বিমানবন্দৰত নামাজ আদায় কৰিবৰ বাবে মুসলমান সম্প্ৰদায়ৰ একাংশ লোকে দাখিল কৰিছিল বিশেষ আবেদন যে বিমানবন্দৰত নামাজৰ বাবে এটা পৃথক কোঠা দিব লাগে যাতে বিমান যাত্ৰীসকলে বিমানলৈ অপেক্ষা কৰাৰ সময়ত এক নিৰ্দিষ্ট স্থানত নামাজ আদায় কৰিব পাৰে গতিকে উক্ত বিষয় সন্দৰ্ভত নামাজৰ বাবে ঠাই বিচাৰি কৰা আবেদন খাৰিজ কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে গুৱাহাটী বিমানবন্দৰত নামাজৰ বাবে সুকীয়া কোঠা নিৰ্মাণৰ দাবীৰ সন্দৰ্ভত শুনানি গ্ৰহণ কৰি মুখ্য ন্যায়াধীশ সন্দীপ মেহতা আৰু ন্যায়াধীশ সুস্মিতা খাউণ্ডৰ দ্বৈত বিচাৰপীঠে কয় যে যদি নামাজৰ বাবে এটা সুকীয়া কোঠা নিৰ্মাণ কৰা হয় তেন্তে ই সমাজৰ কোনো ক্ষতি নকৰে বা নহয় কিন্তু পৃথক প্ৰাৰ্থনা কক্ষ নিৰ্মাণ কৰিলে মৌলিক অধিকাৰ খৰ্ব হ'ব কেৱল এয়াই নহয় আদালতে এই আবেদনৰ ওপৰত তীব্ৰ আপত্তিও প্ৰকাশ কৰে গোচৰৰ শুনানি গ্ৰহণ কৰি থাকোঁতে মুখ্য ন্যায়াধীশে কয় যে আমাৰ দেশ ধৰ্ম নিৰপেক্ষ যিকোনো সম্প্ৰদায়ৰ বাবে কেনেকৈ সুকীয়া প্ৰাৰ্থনা স্থান থাকিব পাৰে উল্লেখ যে আবেদনকাৰীয়ে দাবী কৰা অনুসৰি দিল্লী তিৰুৱন্তপুৰম আৰু আগৰতলা বিমানবন্দৰত নামাজৰ বাবে সুকীয়া ঠাই আছে তেন্তে গুৱাহাটীটো কিয় একেই হ'ব নোৱাৰে এই সন্দৰ্ভত আদালতে কয় যে এইটো মৌলিক অধিকাৰৰ উলংঘা নহয় কোনো নাগৰিকে নামাজৰ বাবে সুকীয়া কোঠাৰ দাবী কৰাৰ অধিকাৰ নাই আজি যদি বিমানবন্দৰৰ বাবে এনে দাবী উত্থাপন কৰা হৈছে তেন্তে কাইলৈ যিকোনো ৰাজহুৱা স্থানৰ বাবে দাবী কৰিব আন কোনো সম্প্ৰদায়ৰ লোকে অৰ্থাৎ যিকোনো সম্প্ৰদায়ৰ লোকে নিজৰ নিজৰ ভক্তিৰ বাবে সুকীয়া ঠাই বিচাৰিব পাৰে গতিকে আমি ৰাজহুৱা স্থান বিশেষকৈ বিমানবন্দৰত এনে সুবিধা প্ৰদান কৰিব নোৱাৰোঁ ডিজিটেল ডেস্ক অসম লাইভ 24